Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোক যিসকল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত B.A B.Sc B.Com আপোনালোকে কৰি আছে যিসকলে ইতিমধ্যে আপোনালোকে জানে যে আপোনালোকৰ ৰিজাল্টবিলাক ওলাইছেহে এতিয়া আপোনালোকৰ এটা নতুনকৈ নটিফিকেশ্যন আহিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা যিখিনি B.A B.Sc B.Com CBCS ৰ হয় তেওঁলোকৰ কাৰণে আৰু এই নটিফিকেশ্যনটো আপোনালোকৰ বিশেষকৈ ফৰ্ম ফিলআপৰ ওপৰত হয় যিসকল সেকেন্ড ফোৰ্থ আৰু ছিক্স সেমিষ্টাৰ পঢ়ি আছে তেওঁলোকৰ যি ফৰ্ম ফিলআপ এই ফৰ্ম ফিলআপৰ যি নটিফিকেশ্যন বা ফৰ্ম ফিলআপৰ যি ডেট আহি পৰিছে আৰু আপোনালোকৰ সেই সম্পৰ্কে মই আপোনালোকক এই ভিডিঅ'টিত অৱগত কৰিম সো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাওক আৰু আপোনালোকে যদি পাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰক আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক সো ইয়াত আপোনালোকৰ যেটো ফৰ্ম ফিলআপৰ নটিফিকেশ্যন আহিছে আপোনালোকে দেখা পাইছে সাগে ফৰ্ম ফিলআপ নটিফিকেশ্যন ফৰ B.A B.Sc B.Com ইভেন্ট সেমিষ্টাৰ CBCS এক্সামিনেশ্যন 2023 অৰ্থাৎ যিসকল আসলতে B.A B.Sc B.Com ৰ হয় অৰ্থাৎ ইভেন্ট সেমিষ্টাৰ অৰ্থাৎ আপোনালোকৰ সেকেন্ড ফোৰ্থ আৰু ছিক্স সেমিষ্টাৰখিনিৰ কাৰণে কৈছে সো সেইসকলৰ যি ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপৰ সাধাৰণতে নটিফিকেশ্যন আহিছে আৰু কেতিয়াৰ পৰা কি আছে গোটেইখিনি আপোনালোকে কেনেকৈ কৰিব গোটেই প্ৰসেছখিনি যেহেতু ইয়াত উল্লেখ কৰা হৈছে আপোনালোকখিনি অৱগত কৰিম সো এই আপোনালোকৰ নটিফিকেশ্যনটো আহিছে আজি আৰু কেতিয়াবা আপোনালোকক দিছে এটো চাই লব পাৰে so it is hereby notified for information of all concerned that the web portal for examination form fill up for the B.A B.Sc B.Com second fourth and sixth semester CBCS examination 2023 under Dibrugarh University will be open from the below mentioned date অৰ্থাৎ আপোনালোকৰ তলত ডেটটো দিছে কেতিয়াবা ওপেন হ'ব বুলি কৈছে the colleges and students are requested to follow the steps at a time of online examination form fill up for the B.A B.Sc B.Com second fourth sixth semester CBCS examination 2023 as mentioned below তলত স্টেপ গিটা ফলো কৰিবলৈ কৈছে আপোনালোকে ফৰ্ম ফিলআপ কৰিবৰ কাৰণে যেহেতু আপোনালোকে আগতো কৰিছে ফৰ্ম ফিলআপ সো সেই মেথডটোতে আপোনালোকে কৰিব লাগিব সাগে তথাপি আপোনালোক মই এবাৰ কৈ দিছো আপোনালোকে যাব লাগিব dibruexam.in যেটো আপোনালোকৰ এক্সামিনেশ্যন পৰ্টেলো হয় সো সেই এক্সামিনেশ্যন পৰ্টেলটো যাব লাগিব তাত লগইন কৰিব লাগিব আৰু তাত একাডেমিক যেটো ইয়াৰ সিলেক্ট কৰিব 23-24 সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনালোকে সিলেক্ট কৰিব লাগিব এক্সামিনেশ্যন কি দিব হেতু আপোনালোকে সিলেক্ট কৰিব লাগিব ইয়াৰ পিছৰ আপোনালোকে স্টেপটো হৈছে মোবাইল নম্বৰ দিব লাগে তাছত পাসওয়ার্ডটো দিব লাগে যেটো ৰেজিষ্ট্ৰেচনৰ সময়ত যেটো মোবাইল নম্বৰ আৰু পাসওয়ার্ড আপোনালোকে ইউজ কৰিছিল সেই ৰেজিষ্ট্ৰেচন নম্বৰ ইউজ কৰা মোবাইল নম্বৰ আৰু পাসওয়ার্ডটো আপোনালোকে দিব লাগিব তাৰ পিছত যদি আপোনালোকৰ ইয়াত কিবা খেলিমেলি বা আপোনালোকৰ অকমান দিগদাৰ লাগে তেতিয়াহলে হেল্পলাইন নম্বৰ ইয়াত দিয়া আছে হেতু আপোনালোকে কন্টাক্ট কৰিব পাৰে যদি পাসওয়ার্ড পাহৰি গৈছে তেতিয়াহলে আপোনালোকে কলেজত খবৰ কৰিব কলেজত আপোনালোকে কথাখিনি ক'ব তেওঁলোকে আপোনালোকক পাসওয়ার্ডটো দিবলৈ চেষ্টা কৰিব তাৰ পিছত আপোনালোকে তাত যেটো জেনেৰিক ইলেক্টিভ সাবজেক্ট আছে হেখিনি আপোনালোকে সিলেক্ট কৰিব লাগিব লিষ্টৰ পৰা কি জেনেৰিক ইলেক্টিভ আপোনালোকে যি কি লৈছে হেতু আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত এক্সামিনেশ্যন ফৰ্মখন সেভ কৰি দিব আৰু প্ৰিন্ট আউট এটা আপোনালোকে লৈ ল'ব সেলফ ডিক্লাৰেচন যেটো আপোনালোকৰ আছে হেতু লৈ ল'ব আৰু তাৰ পিছত যেটো যেটো আপোনালোকৰ ফিজ আছে সেই ফিজটো আসলতে আপোনালোকে দিব লাগিব কলেজত আৰু লগতে সেই যেটো আপোনালোকে পেজ প্ৰিন্ট আউট লৈছে হেতু আপোনালোকে কলেজত জমা দিব লাগিব সো তেতিয়াহে আপোনালোকৰ যেহেতু এপ্ৰুভ কৰিব কলেজে ইয়াৰ পিছত আপোনালোকে সেভ কৰাৰ পিছত হেখিনি বস্তু জমা দিয়াৰ অৰ্থাৎ আপোনালোকে যিখিনি প্ৰিন্ট আউট ললে আৰু যেটো ফিজ আছিল হেতু আপোনালোকে কলেজত যেতিয়া জমা দিব কলেজত জমা দিয়াৰ পিছত কলেজে আপোনালোকক হেতু এপ্ৰুভ কৰি দিব আৰু তাৰ পিছত এপ্ৰুভ কৰাৰ পিছত আকৌ আপোনালোকে ফৰ্ম ফিলআপৰ যেটো পেজ আহিব তাত আপোনালোকে প্ৰিন্ট আউট লৈ ল'ব আপোনালোকৰ যেটো ৰিসিপ্ট ওলাব হেতু ৰিসিপ্টটো আপোনালোকে প্ৰিন্ট আউট লৈ ল'ব তাৰ পিছত if a students had not appeared in first semester যদি কোনোবা ফাৰ্স্ট সেমিষ্টাৰত এপিয়াৰ হোৱা নাই তেনলে ষ্টুডেন্ট ডাটা বিলাক সাধাৰণতে তাত নাহে গতিকে আপোনালোকে সম্পূৰ্ণ ফিল আপ কৰিব লাগিব ধুনিয়াকৈ তাৰ পিছত কলেজৰ কাৰণে দিছে কলেজৰ কাৰণে যিখিনি দিছে হেখিনি আপোনালোকক যেহেতু দৰকাৰ নহয় গতিকে আপোনালোকক মই হেখিনি কোৱা নাই নেক্সট আপোনালোকৰ অনলাইন এক্সামিনেশ্যনৰ যেটো ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈ যাব 23/3/2023 ৰ পৰা অৰ্থাৎ আপোনালোকৰ পৰ্টেলটো খুলি যাব 23 তাৰিখ 3/2023 আৰু 3 দিনৰ পিছত আপোনালোকৰ পৰ্টেলটো খুলি যাব আৰু আপোনালোকে লাষ্ট ডেট যেটো ফৰ্ম ফিল আপৰ হ'ব আপোনালোকৰ যেটো অনলাইন পৰ্টেলত হেতু হ'ব আপোনালোকে 11/4/2023 লৈকে আপোনালোকে কৰিব পাৰিব 23 তাৰিখৰ পৰা 11/4/2023 লৈকে আপোনালোকে কৰিব পাৰিব লৰাছলি গিটাই আৰু কলেজৰ কাৰণে লাষ্ট ডেট দিছে 12/4/2023 অৰ্থাৎ আপোনালোকে 23 তাৰিখৰ পৰা ষ্টাৰ্ট কৰি 11 তাৰিখৰ লৈকে আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু কলেজে কৰিব লাগিব 12 তাৰিখৰ লৈকে তেওঁলোকে হেক কৰি দিব লাগিব ইয়াৰ পিছত আপোনালোকৰ যেটো লাষ্ট ডেট সাবমিশন থাকিব অনলাইন এক্সাম ফৰ্ম লেট ফাইন দি কিনে হেতু আপোনাৰ 19/4/2023 লৈকে কৰিব পাৰিব যদি লেট ফাইন দিব বিচাৰিছে আৰু কলেজৰ কাৰণে 20 তাৰিখলৈকে এক্সামিনেশ্যন ফিজ অনাৰ্স কোৰ্স 650 নন অনাৰ্স কোৰ্স 450 ব্যাকলগ কোৰ্স অনাৰ্স নন অনাৰ্স এখন পেপাৰ 350 আৰু দুখনকৈ বেছি হলে সম্পূৰ্ণ ফিজ লাগিব মাৰ্কশিট ফিজ 150 তাৰ পিছত লেট সাবমিশন অফ এক্সামিনেশ্যন ফৰ্ম 300 প্ৰেক্টিকেল ফিজ 380 500 টকা সেকেন্ড ফোৰ্থ সেমিষ্টাৰ 380 আৰু ছিক্স সেমিষ্টাৰ 500 ইউনিভাৰ্সিটি সেন্টাৰ ফিজ 400 টকা নন কলেজেট ফিজ 700 টকা তাৰ পিছত বেটাৰমেন্ট ফিজ যদি থাকে তেতিয়াহলে 450 টকা আৰু এখিনি আপোনালোকৰ যিখিনি হ'ব হেতু আপোনালোকৰ ফিজ হ'ব হৈ পৰিব
চ' আপোনালোকে এইটো প্লাছ কৰি ল'ব গোটেইখিনি কিমান কি হ'ব কি নহ'ব বা আপোনালোকৰ কলেজেও ইনফৰ্ম কৰিব কিমান আপোনালোকক বিচাৰিব কিমান তেওঁলোকে ল'ব সেইখিনি আপোনালোকক কলেজে দিব চ' ফৰ্ম ফিল আপৰ ফিজটো মই আপোনালোকক ডিটেইলছত কোৱা নাই কিমান কি হ'ব কি নহ'ব কাৰণ এইটো কলেজে আপোনালোকক প্ৰভাইড কৰিব চ' সেইটো কাৰণে চ' আপোনালোকক গোটেই ষ্টেপছটো মই দেখুৱাই দিম আজি আপোনালোকক কেৱল নটিফিকেশ্যনছটো মই দেখুৱালোঁ কেতিয়া কি আছে কি নাই গোটেইখিনি আপোনালোকে কেনেকৈ কৰিব গোটেই ইনফৰ্মেশ্যনটো আপোনালোকক প্ৰভাইড কৰিলোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে চ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে লাষ্ট ডেটৰ আগত কৰি ল'ব পাৰে ফৰ্ম ফিল আপবিলাক কাৰণ বহুতো ছাত্ৰ ছাত্ৰীয়ে পিছত নহ'লে কমেণ্ট কৰে যে মোৰ নহ'ল কি হ'ব এতিয়া চ' তাৰ সেই অসুবিধাটোৰ নহ'বৰ কাৰণে আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে পাই থাকিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ওপৰতো আপোনালোকে ইনফৰ্মেশ্যন পাব আৰু বাকী বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাব গতিকে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখিব যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে পায় চ' আজিলৈ ইমানেই ধন্যবাদ